হুজাই এফআরইউটো সপ্তাহজোৰা সজাগতা অনুষ্ঠান মহিলা আৰু শিশু উন্নয়ন মন্ত্ৰালয়ে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাৰ অধীনত 1 ছেপ্টেম্বৰৰ পৰা 7 ছেপ্টেম্বৰলৈকে সমগ্ৰ দেশতে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা অধীনত মাতৃ বন্দনা সপ্তাহ আৰু 1 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈ ৰাষ্ট্ৰীয় পোষণ মাহ শুভ আৰম্ভণি কৰে এই সভাত আদৰিছিল হুজাই জিলাৰ প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা জিলাৰ প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা জিলা কাৰ্যক্ৰম সমন্বয়ক কুইন বৰাই হুজাই জিলা সমাজ কল্যাণ বিভাগৰ উদ্যোগত তথা হুজাই জিলা প্ৰশাসনৰ সহযোগত প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা একে সজাগতামূলক আঁচনিৰ হুজাই এফআরইউ ৰূপায়ণ কৰে অনুষ্ঠানত উপস্থিত থাকে হুজাই এফআরইউ এছডিএমও দেৱজ্যোতি চেতিয়া ফুকন হুজাইৰ পৰা কমল বেজবৰুৱাৰ ৰিপৰ্ট নৰ্থ ইষ্ট লাইভ টুডে তাত অন্যান্য কাৰ্যসূচী থাকে আমাৰ এটা এৱাৰনেছ কাম থাকে মানে গৰ্ভৱতী মহিলা বা প্ৰসূতি মাতৃক কৰা তাৰপিছতে তাত গাৰ্ডেনেৰি থাকে তাৰপৰা এটা ৰেলী থাকে মানে এইটো কমপ্লিট আপোনাৰ গৰ্ভৱতী আৰু প্ৰসূতি মাতৃৰ ওপৰত মানে এটা সজাগতাৰ কাৰণে থাকে তাৰপিছতে যোগাটো বহুত গুৰুত্বপূৰ্ণ সেইকাৰণে এটা যোগা দিৱস কৰিব লাগে সেই মাহটোৰ ভিতৰতে এটা যোগা দিৱস কৰিব লাগে আৰু সেই মানুহখিনি আহিলে আমি আৰু হস্পিটেলৰ ষ্টাফ বা নাৰ্ছ আশা বাইদেউক লৈ মানে আমি এটা এৱাৰনেছ কৰিম সেইকাৰণে আজি আমি সকলো গোট খাইছোঁ কেইদিন জোৰা চলিব এইটো এইটো এক মাহ জোৰা প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনাৰ অধীনত মাতৃবন্দনা সপ্তাহজোৰা কাৰ্যসূচী চলি আছে যোৱাকালিৰ পৰা যোৱাকালি হুজাই জিলাৰ উপায়ুক্ত মহোদয়ে আমাৰ অনুষ্ঠানভাগ উদ্বোধনী কৰিলে সেই মৰ্মে যোৱাকালি চেলফি কৰ্ণাৰ হৈ গ'ল আজি আমাৰ আছিলে জিলা পৰ্যায়ৰ বুট কেম্প 5টা উদ্বোধন আৰু সেইকেইটাৰ ভিতৰতে ইয়াতে এফআৰইউত হুজাই এফআৰইউত আমাৰ উপায়ুক্ত মহোদয়ে এটা ল'বলৈ ক'লে সেইকাৰণে আমি হুজাই এফআৰইউত এটা তেখেতসকল আহিছে আহি আমাৰ হুজাই এফআৰইউ ইয়াত এৱেৰনেছ প্ৰগ্ৰেম এটা কৰিছে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা এই সংক্ৰান্তত তেওঁলোকে এৱেৰনেছ কৰি আছে যে গৰ্ভধাৰণৰ পিছত প্ৰথম সন্তানটো জন্ম হ'লে তেখেতসকলে 5000 টকাকৈ প্ৰতিগৰাকী গৰ্ভৱতী মহিলাক তেওঁলোকে দিব